আজিলৈ সভ্য সমাজৰ পোহৰ নপৰা এখনি ঠাই হৈছে ভাৰত অধীন নৰ্থ চেণ্টিনেল দ্বীপ। বিশ্বাস কৰিব টান লাগিলেও এয়া সঁচা, আজিও তাত থকা মানুহে নাজানে ভাৰতৰ কথা, পৃথিৱীৰ কথা। অতি আদিম যুগৰ মানুহৰ দৰে জীৱন কটোৱা নৰ্থ চেণ্টিনেল আইলেণ্ডৰ বাসিন্দাই আজিও জুই জ্বলাবকে শিকা নাই। কেঁচা মাছ, গাহৰি, ফল মূল আদিয়ে তেওঁলোকৰ আহাৰ। তেওঁলোকৰ ভাষা পৃথিৱীৰ কোনো ভাষাৰ সৈতে মিল নাই, ই সম্পূৰ্ণ পৃথক। চ' বন্ধুসকল, আজি আমি নৰ্থ চেণ্টিনেল দ্বীপৰ বিষয়ে কিছু কথা জানিম। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। হিন্দু মহাসাগৰ স্থিত উত্তৰ চেণ্টিনেল দ্বীপ পৃথিৱীৰ আচৰিত ঠাইবোৰৰ এখন বুলি ক'ব পাৰি। প্ৰায় 60 কিলোমিটাৰ বেহাৰধৰ এই দ্বীপটো জাৰৱা ট্ৰাইব গোটৰ বসতি স্থান। ইয়াৰ বাসিন্দাসকলক চেণ্টিনেলাইজ বুলিও কোৱা হয়। ইয়াত বাস কৰা জনজাতিটো পৃথিৱীৰ অতিকৈ ভয়ংকৰ জনজাতি বুলিও কোৱা হয়। 1977 চনত নেশ্যনেল জিঅ'গ্ৰাফিক চেনেলৰ এটি দল তথ্যচিত্ৰ বনোৱাৰ উদ্দেশ্যে তাত গৈছিল, কিন্তু দ্বীপত নামাৰ পূৰ্বে চেণ্টিনেল দ্বীপবাসীৰ আক্ৰমণৰ সন্মুখীন হৈছিল। তেওঁলোকে মৰা এডাল কাৰ ডাইৰেক্টৰে ভৰি ফুটাই দিছিল। তাৰ পাছত কথমভাৱে তেওঁলোক তাৰ পৰা উভতি আহিছিল। 2006 চনত দুজন মাছমৰীয়া দ্বীপটোৰ কাষ চাপিছিল, কিন্তু তাত তেওঁলোকৰ নিৰ্মম হত্যা কৰা হৈছিল। আৰু পাছত যেতিয়া তেওঁলোকৰ বডি উদ্ধাৰৰ বাবে হেলিকপ্টাৰ পঠোৱা হৈছিল, তেতিয়া হেলিকপ্টাৰৰ ওপৰতো চেণ্টিনেলবাসীয়ে ধনুকাৰেৰে অতৰ্কিত আক্ৰমণ চলাইছিল। আৰু ইয়াৰ পাছৰ পৰাই ভাৰত চৰকাৰে এই দ্বীপত যোৱাটো সম্পূৰ্ণ বেন কৰি দিছে। বে অৱ বেংগালৰ ঠিক মাজতে স্থিত চেণ্টিনেল আইলেণ্ডটো ভাৰতৰ পৰা 1300 কিলোমিটাৰ আৰু ম্যানমাৰৰ পৰা 300 কিলোমিটাৰ আঁতৰত আছে। আচৰিত কথাটো হৈছে যে এই দ্বীপটো আন্দামান নিকোবৰৰ ৰাজধানী পৰ্ট ব্লেয়াৰৰ পৰা মাত্ৰ 50 কিলোমিটাৰ দূৰত অৱস্থিত, য'ত আছে ভাৰতৰ আন্তঃৰাষ্ট্ৰীয় এয়াৰপোৰ্ট, নৌসেনাৰ ঘাটি আৰু আন বহুতো প্ৰতিষ্ঠান। চৰকাৰী সূত্ৰ মতে এই আইলেণ্ডৰ জনসংখ্যা 40 জন হ'ব, কিন্তু আন বহুতো মতামত মতে ইয়াৰ জনসংখ্যা 200-400 মানৰ ভিতৰত হ'ব বুলি কোৱা হৈছে। ইয়াৰ বাসিন্দাসকলে বাঁহ বেত বিৰিণাৰ সহায়ত সৰু সৰু ঘৰ সাজি থাকে। খেতি কৰিবলৈ নজনা এই আদিবাসী জনজাতিটোৰ প্ৰধান খাদ্য হিচাপে বনৰীয়া গাহৰি, জীৱ জন্তু, মাছ, অৰণ্যৰ ফল মূল আদি। আচৰিত কথাটো হৈছে তেওঁলোকে আজিলৈ জুই জ্বলাবকে শিকা নাই, চ' খাদ্যবোৰ কেঁচাই খায়। বিশেষজ্ঞসকলৰ মতে এই জাৰৱা জনজাতিটো বহু হাজাৰ বছৰ পুৰণি, প্ৰায় 55,000 বছৰ। চমকে ক'বলৈ গ'লে আমি আমাৰ ইতিহাস ইয়াত বিচাৰি পাওঁ, ভাবিলে আচৰিত নাজানে বাৰু। চ' বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰক আৰু শ্বেয়াৰ কৰক, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ।